ৰাতুল দা আজি আহিলে ভাল লাগিলে, তাক গামোচা পিন্ধাই বন্ধুসকল, নতুন গাড়ী কেনেকুৱা লাগিছে? হা, যদি আপুনিও ল'ম বুলি ভাবিছে ছটা হাতী, তেন্তে এই গাড়ীখনৰ বিষয়ে অকণমান জানি লওক। এইখন আগৰ ছটা হাতীখন নিচিনা নহয়, দেখিছেনে? এইখন হৈছে আপোনাৰ BS6 Phase 2। হয়, আপোনালোকে ঠিকেই শুনিছে, 1 এপ্ৰিলৰ পৰা চেঞ্জ হ'ল, BS6 বন্ধ কৰিলে, এতিয়া BS6 Phase 2 চলিছে। তো BS6 Phase 2 কি হয় তাকে অকণমান কম, আপোনালোকে ভিডিঅ'টো চাই থাকক শেষলৈকে। আৰু এই ছটা হাতীখনৰ বহুতখিনি বস্তু সলনি হ'ল, যেনেকৈ লাইটটো এইটো ৰম্বাছ আহিলে আৰু বহুতখিনি বস্তু, ভিতৰত কেবিনটো চেঞ্জ হ'ল, আপোনালোকে দেখাইছোঁ অলপ। এখন হৈছে পেট্ৰল ভাৰ্চন, যিখন বৰ্তমান টপ চেলিং হয় ন, কেবিনতো বহুত সাল সলনি আহিলে, ইয়াত ছিট এটা দিয়া হ'ল আৰু ষ্টেৰিং বেলেগ হ'ল আৰু বহুতখিনি কথা হ'ল কি। আপোনালোকে যদি এখন ল'ম বুলি ভাবিছে তেন্তে কমেণ্ট কৰক আৰু মোক কওক যে ইয়াৰ ওপৰত, মানে এই ছটা হাতীখনৰ ওপৰত এটা এক্সট্ৰা ভিডিঅ' লাগে, মানে BS6 Phase 2 ছটা হাতীখনৰ ওপৰত এটা এক্সট্ৰা ভিডিঅ' লাগে বুলি কমেণ্ট কৰক। মই এটা আপোনালোকৰ কাৰণে এটা এক্সট্ৰা ভিডিঅ' বনাই দিম। আৰু ওপৰত আপোনালোকে এটা কোড দেখিছে, এই কোডটো ব্যৱহাৰ যদি কৰে আৰু আপোনালোকে যদি মৰাণত এই যিটো আপোনাৰ ডিলাৰটো আছে, মানে ইয়াত মেইন ৰাস্তাৰ কাষতে আছে, আপোনালোকে এইখন দেখিছে জাচিংফা ধাবা দেখিছে, ঠিক জাচিংফা ধাবাৰ সন্মুখতে আছে বৰা অট'মোবাইলছ, টাটা মটৰছৰ বৰা অট'মোবাইলছত আহিব। ইয়াত আহি যদি মোৰ কোডটো ব্যৱহাৰ কৰে তেন্তে আপোনালোকে এটা আকৰ্ষণীয় উপহাৰ পাব, গাড়ীখনটো নিব নিবই, লগতে এটা কিবা এটা ধুনীয়া গিফ্ট পাব। তো ওপৰত থকা কোডটো ব্যৱহাৰ কৰক। তো এতিয়া বৰা অট'মোবাইলছত সোমাই যাওঁ আমি, টাটা মটৰছৰ। আগৰ গাড়ীখনটো মই ইয়াৰ পৰাই কিনিছিলোঁ, আজি আকৌ এখন লওঁ লৈছে, ইয়াত কিন্তু বহুতখিনি সাল সলনি হ'ল। যদি আপুনি গাড়ী কিনিমেই ভাবিছে কি কি সাল সলনি হ'ল এইখিনি যদি আৰু ধুনীয়াকৈ জানিব বিচাৰিছে তেন্তে কমেণ্ট কৰক। 2-3 বাৰমান গ'লোঁ চাগে। আপোনালোকে বিনা দ্বিধাই আহিব, ইয়াত যিকোনো কুৱেশ্যন যদি কিবা থাকে আপোনালোকে জানিবলৈ ধুনীয়াকৈ সুধিব পাৰে, কাৰণ আজি বৰা অট'মোবাইলছ মৰাণৰ যি আছে টাটা মটৰছ, তাৰ ষ্টাফসকল বহুত ফ্ৰেণ্ডলি হয়। এইপিনে ভণ্টি শিল্পী আছে, এইপিনে আমাৰ ৰূপম দা আছে, ৰূপম দা আহিছে ডিব্ৰুগড় পৰা, এইপিনে উজ্জ্বল আছে, উজ্জ্বলকটো মই ইভাগেও চিনি পাওঁ, এইপিনে ভাইটি পাৰ্থ আছে, সঞ্জীৱ চেতিয়া তথা সিদ্ধাৰ্থ বুঢ়াগোহাঁই। এওঁলোকক আপোনালোকে যিকোনো যদি গাড়ী ৰিলেটেড কিবা কুৱেশ্যন থাকে আপোনালোকে সুধিব পাৰে, আহিব, বহুত ফ্ৰেণ্ডলি হয়। আৰু ভিতৰত দীপাংকৰ আছে, অংগনা আৰু মন্টু আছে। তো দীপাংকৰ ওচৰলৈ যাওঁ, দীপাংকৰে ক'ব যে ফেজ 2 কি হয় ন একচুৱেলি, BS Phase 2 কি যে। এইপিনে অংগনা আছে, এইপিনে ভাইটি মন্টু আছে, আৰু এইপিনে দীপাংকৰ আছে। অকল ইতিমধ্যে ইয়াত 3 জনকৈ কাষ্টমাৰ দেখিছোঁ, তাৰে মাজৰ এজনক মই সুধিব বিচাৰোঁ। দাদা, আপোনাৰ নামটো? অমৰজ্যোতি বৰুৱা। অমৰজ্যোতি বৰুৱা, আজি আপুনি ইয়াত মানে গাড়ী লৈ আহিছে? হয়, মই ছটা হাতী এখন ল'ম বুলি আহিলোঁ। ছটা হাতী ল'ম বুলি আহিলোঁ, মানে কেনেকৈ আপোনাৰ কিয় পচন্দ হ'ল ছটা হাতী? মই এখন গাড়ীৰ কথা প্ৰায় শুনি আছো আৰু মই নিজেও এখন ভাড়াত ব্যৱহাৰ কৰি আছিলোঁ। হয়, মানে এখন গাড়ী মাইলেজ যথেষ্ট দিয়ে আৰু মেইনটেনেঞ্চত অলপ সুবিধা হয়। হয় নেকি? আপোনাৰ ঘৰটো? মোৰ ঘৰ মৰাণ ধেমেচি। মৰাণ ধেমেচি ন? ভাল লাগিলে লগ পাই, পাৰ্টিটো খুৱাই যাব লাগিব। তাকে ভিডিঅ' এটা বনাব আহিছিলোঁ, লগ পালোঁ, আপোনালোকে দেখিছে কাষ্টমাৰ আৰু বহি আছে। আৰু বন্ধুসকল, BS6 Phase 2 বিষয়ে মই দীপাংকৰ ক'ব গৈছিলোঁ, দীপাংকৰে কৈছে মোকে ক'বলৈ কৈছে, সি ক'লে দীঘল হৈ যাব। তো মই একদম সাধাৰণ ভাষাত বুজাই দিছোঁ, যিটো BS6 আগৰ গাড়ীসমূহ আছিলে তাৰ পৰা যদি ধৰি লওক আপোনাৰ ইমানখিনি প্ৰদূষণ হৈছিলে, তো BS6 Phase 2 ধৰি লওক ইমানখিনি হ'ব। আৰু সেইটো আগলৈ এনেকুৱা নৰ্মছ আৰু ওলাই গৈ থাকিব, হয়তো BS6 Phase 3 ওলাব, Phase 4 ওলাব, কিন্তু বৰ্তমান 2 চলি আছে। তো ইয়াত অলপ আগৰ তুলনাত মানে প্ৰদূষণ কম হয়, তাকে বুলি যে ইঞ্জিনৰ পাৱাৰ কমি যায় তেনেকুৱা নহয়, তাৰ ওপৰত মই বেলেগকৈ ভিডিঅ' বনাম। ক'লোৱে নহয় আজি আপোনালোকক যিখন BS6 Phase 2 যিখন ছটা হাতী নতুনকৈ আহিছে তাৰ ওপৰত আপোনালোকে যদি ভিডিঅ' বিচাৰে তেন্তে কমেণ্ট কৰিব। আৰু ইতিমধ্যে দেখালোঁ যে আমাৰ এজন কাষ্টমাৰো আহিছে, তেওঁ সেয়া ছটা হাতীৰ পেট্ৰল লৈছে, কিয় লৈছে তেওঁ আপোনালোকে জনাইছে। তো ভিডিঅ'টো যদি চাই ভাল পালে তেন্তে লাইক কৰিব, কমেণ্ট কৰিব আৰু পেজখন ফ'ল' কৰিব নাপাহৰিব। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' দি যাম। তো আহিবলগীয়া বহুত টাটা প্ৰডাক্ট আছে, তাৰ ওপৰতো ভিডিঅ' বনাম আমি ধুনীয়াকৈ ডিটেইলত। তো আজিলৈ আহিছোঁ, টাটা, বাই বাই। ৰাতুল দা আজি আহিলে ভাল লাগিলে, গোটেইখিনি হেৰি কৰিলে, এটা গামোচা পিন্ধাই, নিশ্চয়। আৰু ইমানখিনি মৰম দিয়াৰ কাৰণে বহুত বহুত ধন্যবাদ। আৰু ইয়াৰে লোকেল লোৱা যিহেতু আহি থাকিব নাই, এনেকৈ চাপৰ্ট কৰিয়ে আশা কৰোঁ আপোনাৰ আৰু সোনকালে দেখা দেখি পাব। নিশ্চয় নিশ্চয়, হ'ব, ধন্যবাদ।